শিক্ষক আমাৰ যি প্ৰাথমিক বিদ্যালয় প্ৰাধান্য প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আছে যিসকল যিজন ছিনিয়ৰ মষ্ট টিচাৰ তেওঁলোককে জিলা বিষয়াই প্ৰধান শিক্ষকৰ দায়িত্ব দিছে আৰু প্ৰধান শিক্ষক হিচাপে তেওঁ দায়িত্ব নিৰ্বাহ কৰি আছে এতিয়া যদি কোনোবাই কয় যে মই প্ৰধান শিক্ষক নহয় এতেকে মই টেবলেটটো গ্ৰহণ নকৰোঁ মই শিক্ষা হেতুৰ কাম নকৰোঁ তেতিয়াহ'লে মই ওলোটাই বা শিক্ষা বিভাগে ওলোটাই প্ৰশ্ন কৰিব লাগিব এম ডি এমৰ চাউলবিলাক কোনে ৰিচিভ কৰি আছে ইউনিফৰ্মৰ পইচাটো কোনে ৰিচিভ কৰি আছে এডিশ্যনেল ক্লাছৰুমৰ পইচাটো কোনে ৰিচিভ কৰি আছে স্কুল গ্ৰান্টৰ পইচাটো কোনে ৰিচিভ কৰি আছে যদি তেওঁ তাত কোনো দায়িত্ববাহী কোনো এজন প্ৰধান শিক্ষক নাই এই পইচাবিলাক তেনেহ'লে ক'ৰবাত অশৰীৰী কোনোবাই কিনি অপপ্ৰয়োগ কৰি আছে তেনেহ'লে ইয়াৰ তদন্ত হ'ব লাগিব তদন্ত আমি কৰিব লাগিব যদি প্ৰধান শিক্ষক নাই বুলি কয় প্ৰধান শিক্ষকৰ পদটো নাই সেইটো এটা বেলেগ কথা কিন্তু প্ৰধান শিক্ষকৰ দায়িত্বপ্ৰাপ্ত শিক্ষক নাই বুলি ক'লে আমি বহুত বিশাল তদন্ত এটা আৰম্ভ কৰিব লাগিব যে এম ডি এমৰ চাউল কোনে ৰিচিভ কৰি আছে বা কি কয় ইউনিফৰ্মৰ পইচা কোনে ৰিচিভ কৰি আছে স্কুলৰ পইচা কোনে ৰিচিভ কৰি আছে স্কুল গ্ৰান্ট যি পঠাইছোঁ সেই গ্ৰান্টৰ পইচা কোনে ৰিচিভ কৰি আছে এডিশ্যনেল ক্লাছৰুম এটা বনাওঁতেও আমি এছ এম চিক দায়িত্ব দিছোঁ সেই পইচাটো এছ এম চিখন কেনেধৰণে ফাংচন কৰি আছে গতিকে তেওঁলোকে এই জটিলতাবিলাক সৃষ্টি নকৰি মই শিক্ষক সমাজক আহ্বান জনাওঁ তেওঁলোকৰ পদ সৃষ্টিৰ সমস্যা যথা সময়ত সমাধান হ'ব কিন্তু তেওঁলোকে যিধৰণে এম ডি এম ৰূপায়ণ কৰি আছে ইউনিফৰ্ম ৰূপায়ণ কৰি আছে এডিশ্যনেল ক্লাছৰুমৰ কাম ৰূপায়ণ কৰি আছে স্কুল গ্ৰান্টৰ পইচা তেওঁলোকে ৰিচিভ কৰি যিধৰণে ৰূপায়ণ কৰি আছে শিক্ষা হেতুটো তেওঁলোকে সহযোগ কৰক নহ'লে গোটেই প্ৰক্ৰিয়াটো এটা জটিলতাৰ মাজলৈ যাব মই তথ্য পোৱা মতে সৰহ সংখ্যকে কৰিছে আৰু খুব কম সময়ৰ ভিতৰত হয়তো একাংশ থাকিব যিসকলে নাই কৰা তো তাত আমি চব তদন্ত আৰম্ভ কৰিব লাগিব মিড ডে মিল ইউনিফৰ্ম এছিয়াৰ গ্ৰান্ট স্কুল গ্ৰান্ট গোটেইখিনি আমি তদন্ত কৰিম মানে আমি এইটো কব যিসকলে শিক্ষা ব্যৱহাৰ নকৰিব যদি শব্দটো মই ব্যৱহাৰ কৰি কথাটো কৈছোঁ সময় আছে মই সকলো শিক্ষক শিক্ষয়িত্ৰীক তেওঁলোকক কৈছোঁ যে স্কুল গ্ৰান্ট যিটো দিয়া যায় সেই গ্ৰান্টৰ পৰাই তেওঁলোকে চিম কাৰ্ডখন কিনিব সৰহসংখ্যক বিদ্যালয়ে ইতিমধ্যে চিম কাৰ্ড কিনিছে আৰু সেই চিম কাৰ্ড ব্যৱহাৰ কৰি টেবলেটটো ব্যৱহাৰ কৰি শিক্ষা হেতু আপলোড কৰিবলগীয়া ডাটা হ'ব তেওঁলোকে সহযোগিতা কৰক তেওঁলোকৰ অন্য যি সমস্যা আছে সকলো শিক্ষকৰ সকলো ধৰণৰ সমস্যা এইখন চৰকাৰে পৰ্যায়ক্ৰমে সমাধান কৰি আহিছে আৰু কৰি যাব চিচিবগাঁও সমষ্টিত এতিয়া ধেমাজি বৰলনি কেইখনমান গাঁৱত পঞ্চায়তৰ হৈছে 30 কিলোমিটাৰ দূৰ হ'ব এইটো যিটো আগতে মানে হাঁহি পঞ্চায়তৰ নিচিনা হৈ আছিলে এইটো সমস্যাটো কিদৰে আপুনি কি বুলি ভাবিছে চব এতিয়া মানে আমাৰ জোনাই সমষ্টিটো এটা বিশাল সমষ্টি আছে বহুত দীঘলীয়া সমষ্টি আমাৰ একেবাৰে মৰিঢল পাৰ হৈয়ে সেইটো সমষ্টি শ্ৰীপাতিত আৰম্ভ হয় একদম অৰুণাচল সীমান্তলৈকে যায় অসুবিধা হোৱাত আছে কিন্তু জনসংখ্যা বহুত বেছি হোৱাৰ কাৰণে সমস্যা হৈছিল এতিয়া তাৰ ঠাইত আৰু এটা সমষ্টি হ'ব আৰু ক'ৰবাত যদি দুই এক কিবা অজুৰ উজৰ আপত্তি আছে ৰাইজৰ সেইটো যিহেতু ড্ৰাফ্ট তেওঁলোকে ডিলিমিটেশ্যন কমিশ্যনক জনাব পাৰে মোৰো যদি কিবা বক্তব্য আছে মই ডিলিমিটেশ্যন কমিশ্যনক জনাম বা ঠিক তেনেকে নাগৰিকসকলৰ কোনো দল সংগঠনৰো যদি কোনো উজৰ আপত্তি আছে তেওঁলোকে ডিলিমিটেশ্যন আয়োগক জনাব